হেল্ল' এভৰিৱান, পুনৰ এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আকৌ এটা নতুন ডিজাইন লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। এনেকৈ মই ছবিটো আঁকি ল'লোঁ। আপোনালোকেও এনেকৈ আঁকি ল'ব ছবিটো ভিডিঅ'টোত দেখাৰ ধৰণে। তাৰপিছত মই এতিয়া চিলাইটো কৰি যাম। মই ডাঙৰ ঊণ সূতা ব্যৱহাৰ কৰিছোঁ। ডাঙৰ ঊণ সূতা ব্যৱহাৰ কৰিলে ডিজাইনটো বেছি ভাল লাগে, সেইবাবে মই ডাঙৰ ঊণ সূতা ব্যৱহাৰ কৰিছোঁ। আপোনালোকে চাই যাবচোন মই এই চিম্পুল ডিজাইনটোনো কেনেকৈ বনালোঁ। আপোনালোকে সম্পূৰ্ণকৈ চালে গম পাব মই কেনেকৈ কৰিছোঁ। তেনেহ'লে বেছি কথা নকৈ আজি এই ডিজাইনটো কেনেকৈ কৰিলোঁ তাকে চাওঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পায় আপোনালোকে প্লিজ লাইক কৰি দিব আৰু তলত কমেণ্ট কৰি জনাব যে আপোনালোকে ভিডিঅ'টো কেনে পালে, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিব। তেতিয়াহে মই দিয়া ভিডিঅ'ছবোৰৰ ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাব।